কবি নৱকান্ত বৰুৱাৰ ইয়াত নদী আছিল। দেখিছোঁ নদীৰ ঢলে বলাৎকাৰ কৰা পথাৰক, পলসে কবৰ দিয়া গৰ্ভৱতী শস্যৰ সন্তান। শুনিছোঁ সিন্ধুৰ বানে নিমিষতে নগৰক আত্মসাৎ কৰি এৰি থৈ গুচি যোৱা শ্মশানৰ প্ৰশান্তিৰ গান। উদগ্ৰ ধ্বংস নিচা, লোভৰ কুটিল দুঃসাহস, চলনাৰ জীৱন্ত ধেমালি আৰু পাপৰ কুৎসিত অভিসাৰ। তাৰো সৌন্দৰ্যই মোক দিছিল স্বপ্নৰ জাল ৰচি, কাৰণ মই যে দিওঁ দুঃস্বপ্নকো স্বপ্নৰ মৰ্যাদা। সিও বন্দী সূৰ্যকণা আহিছিল ভাঙি ছিঙি পৃথিৱীৰ কঠিন জৰায়ু। কিন্তু মৰুভূমি আহে লাহে লাহে, মাহে মাহে, বছৰে বছৰে। আহঁতৰ খুৰুঙত এপাহি কপৌ ফুল সোনকালে সৰে, গোপন ব্যাধিৰ দৰে লাহে লাহে মচি নিয়ে প্ৰাণৰ যিমান ৰং সেউজী সোণালী। আঁকি দিয়ে তামৰঙী এখন আকাশ আৰু ফুটছাই বৰণৰ এখন পৃথিৱী। নদীক নিজৰা কৰি, জুৰিক শিলনি কৰি, বালিৰ দোলেৰে গঢ়ে গছ লতা ফুলৰ সমাধি। ছয়া ময়া জীয়া এটি বালিয়ে বালিয়ে উৰি পানীৰ কাৰণে ঘূৰি ক'ৰবাত বাট হেৰুৱাই। মৰুভূমি এইদৰে আহে লাহে লাহে, মাহে মাহে, বছৰে বছৰে। দূৰণিৰ নীল সেই গাঁওখনলৈ এইবাৰ সোনকালে আঘোণ আহিল আহিনতে। এইবাৰ বহাগৰ ঢল নাহে নেকি? উজানৰ বগা মাছে ৰূপোৱালী নকৰে নিজৰা। আহাৰৰ ক'লা মেঘ পাহাৰৰ সিপাৰে থাকিল। পাহাৰ ইমান ওখ, ওখনে মেঘতকৈও, ওখনে প্ৰেমতকৈও। বৰষুণ ধাননিত নগজিল জোৱাৰ বজাৰ। আমাৰ বনত দু নেখালে খেজুৰি, কেৱল ফুলিব সিজু মাজ নিশা তৰাৰ পোহৰে ৰেণুতাৰ বালিদাহী সাপক বিলাব। দুবৰি ধৰিব ছাতি কাঁইটীয়া বনে, ৰাতিৰ বতাহে আহি ছটিয়াব শুকান বৰফ। দিনৰ পোহৰে তাতে ঢালি দিব কমলা ৰঙৰ গলা লোহা। তাৰ পিছে উত্তৰ ডিঙিৰ ছাঁ, দীঘল ডিঙিৰ ছাঁ শুই ৰ'ব হাৰ হৈ সাগৰৰ বাবে। এইদৰে শেষ হোৱা এই যে ৰোমাঞ্চ মৰণৰ, ই যে বঢ়া ৰমণীৰ ৰমণ বিলাস। অনভিজ্ঞ কিশোৰৰ সতে, য'ত গ্লানিৰ অতৃপ্তি নাই, তৃপ্তিৰ অশান্তি নাই, ধ্বংসৰ সৌন্দৰ্য নাই, কেৱল ক্ষয়ৰ আবিলতা, অনায়স গ্ৰহণ কেৱল ক্লীবতা। বালিৰ বতাহে জানো পাহাৰত ভাস্কৰ্য গঢ়েহি, গঢ়ে বিভীষিকা।
তাতো যি ৰোমাঞ্চ আছে, যদি আছে, হে জীৱন নালাগে আশ্ৰয় তাত। ভাগৰ লাগিছে মোৰ গঢ়ি গঢ়ি নতুন বিগ্ৰহ।